আশা কৰোঁ আপোনালোকে বুজি পাব গোটেই মোৰ মনৰ কথাখিনি। মোৰ লগত আচলতে হৈ আছে কি ঘৰখনত কি হৈ আছে, শাৰীৰিক মানসিক কি কি মানে পাই আছোঁ গোটেই বস্তুখিনি আপোনালোকক জনাম আজি। চাওক, কিছুমান কাৰণ থাকে চবৰে জীৱনত, কিছুমান সমস্যা থাকে, কিছুমান ব্যস্ততা আহি পৰে হঠাৎকৈ চবৰে জীৱনত। সুপ্ৰভাত সকলোকে। আজি হৈছে পবিত্ৰ শাওণ মাহৰ প্ৰথমটো সোমবাৰ, প্ৰথমটো বলবম। আজি বহুতেই বহুত মানুহে শিৱ বাবাৰ ওচৰলৈ যাব আশীৰ্বাদ ল'বলৈ, পানী ঢালিবলৈ। ময়ো যাম আজি গাঁৱৰ মন্দিৰত আৰু ঢেল মন্দিৰত, মানে শিৱ মন্দিৰ ঢেল মন্দিৰ দুটা মন্দিৰ আছে আমাৰ গাঁৱত। তো আপোনালোকক দেখুৱাম কাৰ লগত যাওঁ মই, কোন যায় মোৰ লগত। আৰু আপোনালোকে ব্লগটো একদম শেষলৈকে চাই থাকিব, কাৰণ মোৰ লগত এইকেইদিন কি হৈ আছে যাৰ কাৰণে মই ব্লগ আপোনালোকৰ সন্মুখত আগবঢ়াব পৰা নাই। আপোনালোকে চাগে ভাবিছে ছোৱালীজনীৰ হ'ল কি, গায়ব হৈ গ'ল, পাহৰিয়ে গৈছে কি জানি আপোনালোকে মোক। ব্লগটো একদম শেষলৈকে চাব, মই দেখুৱাম আপোনালোকক আচলতে মোৰ লগত কি কি হৈ আছে, কি কি চলি আছে ঘৰখনত, গোটেইখিনি দেখুৱাম। আপোনালোকে শেষলৈকে মাথো চাব ব্লগটো, ঠিক আছে? তো আৰম্ভ কৰি দিছোঁ ব্লগটো। আজি ৰাতিপুৱা এতিয়া বাজিছে 6:45, উঠিছোঁ কেতিয়াবাই 4:30, নহয় 4:40 উঠিছোঁ। তেতিয়া অকণ অকণ ৰ'দ ওলাইছিল, জাষ্ট ওলাব যেন হৈছিল। এতিয়া আকৌ মেঘে ঢাকিলে, গোটেই পৰিৱেশটো ঠাণ্ডা হৈ আছে। বহুত দিনৰ মূৰত ৰাতিপুৱা এনেকৈ ঠাণ্ডা পৰিৱেশ পাইছোঁ, নহয় এতিয়ালৈকেতো ভালেই দেখি আছোঁ। আপোনালোকৰ ফালে কেনেকুৱা হৈ আছে জনাব বতৰ। আৰু বেছি দেৰি নকৰোঁ, কামখিনি কৰিলোঁ, ঘৰ মোচা সৰা সেইখিনি কৰিলোঁ যিমানখিনি পাৰিলোঁ, তাৰপিছত গা ধুলোঁ, এতিয়া পূজা কৰোঁ। কাৰণ সোনকালে যাব লাগিব, যিমান সোনকালে পানী ঢালিব পাৰি সিমানেই ভাল। পূজা পানী হৈ গ'ল, এতিয়া মন্দিৰলৈ যাওঁ, কাৰণ দেৰি হৈছে। এইফালে আমাৰ টিকলি ভাগিন আহিছে ন, সাজি কাছে একেবাৰে, তাইৰ পৰা চাদৰ মেখেলা পিন্ধাৰ হেঁপাহ। তাইৰ বাও আহিছে, এইযোৰ চাদৰ মেখেলা তাঁতত বোৱা হয়, এই টিকলিৰ মায়ে বনাই দিছে, তাত বাইদেউ বনাই দিছে। কেতিয়াবা আপোনালোকক দেখুৱাম, বহুত ধুনীয়া তাঁতত কাপোৰ বয়া মাৰ দৰে, কাৰণ মাৰ ভাগিন হয় যিহেতু ন, সেইকাৰণে পূৰা টেলেণ্টটো একদম ছেইম ছেইম। আৰু দেৰি হৈছে, আৰু বেছি দেৰি কৰিলে সেইফালে আকৌ হেৰি হৈ যাব, তাই সেইখন মই ওলমাই দিওঁ। সেই এইখন চাদৰ হয়, মই কালিৰ পৰা জুলুম গুঠিব ট্ৰাই কৰি আছোঁ, মানে নতুন ষ্টাইলত, টাইমে পোৱা নাই, ডাঙৰ হৈছে ন। এয়া ভণ্টিকেইজনী আহিলে দেই, একদম মন্দিৰৰ পৰা পুৱাই পুৱাই গৈছিল, মোক সুধি আছে, সুধি ইমান দেৰি কিয় হ'ল, আমিতো আহি গুচি আহিলোঁ। মই বোলো মোৰ সংসাৰ আছে যে তোমালোকৰ নাই যে, সেইকাৰণে আমি এতিয়া মন্দিৰলৈ গৈ আছোঁ। হাতত লোটা, এতিয়া গাখীৰ লৈছোঁ পূৰা, টিকলিক এচিষ্টেণ্ট বনাই লৈছোঁ, তাইতো মোৰ এচিষ্টেণ্ট না নন না, তাইক আমি যে মৰমতে ননবলৈ মাতো। এইফালে আছে মৰমী, তোৰতো তাই গালি খালে আইতাৰ পৰা, মানে মাৰ পৰা, অকণ চাদৰ মেখেলা পিন্ধিব হেঁপাহ। ময়ো কৈ আছোঁ, জোৰকৈ কৈ আছোঁ পিন্ধিব লাগিব। তো কালি তাইৰ মাকে বোৱা, বায়ে বোৱা চাদৰ মেখেলা এযোৰ আনি দিলে, মায়ে মেখেলাখন চিলাই দিলে, ৰাতি ময়ো হেল্প কৰিলোঁ মাক, মানে চকুৰে দেখা নাপায়, ৰাতি 12 বজালৈকে চিলালোঁ। এতিয়া তাই নিপিন্ধে, মাৰ বেয়া খং উঠিছে। পূজা কৰা কি কি শিৱ বাবা কি কবা, যে মোক প্ৰসাদ ভাল কৰি দিয়া, ডাঙৰ কৰি দিয়া, কি কবা? গাঁৱৰ মন্দিৰত আহিছিলোঁ, শিৱ মন্দিৰত, মানে 7টাত আমি আহিলোঁ ন, সেইখিনি সময়ত মানুহৰ ভিৰ একেবাৰে নাই, সেইকাৰণে একদম শান্তিত কৰিব পাৰিলোঁ পূজা। মানে ভাগিনে কৈ আছিলে বহুত দেৰি হৈ আছে, বহুত দেৰি হৈ আছে, কেতিয়া হ'ব আমাৰ, কেতিয়া হ'ব আমাৰ ৰথ ওলাব। কিন্তু যিখিনি সময়ত তাইৰ লগৰীয়াখিনি আহিছিলে, সেইখিনি সময়ত 6টামানত বহুত ভিৰ আছিলে। এতিয়া শেষ পূজাটো ইয়াতে কৰি দান ভাণ্ডাৰত পাছত হ'লোঁ। বঢ়িয়া, গুড গুড, ভেরি গুড, লাগে রাহ ভাগি নে দিয়ে চলাই জ্বলাব নাজানো, ট্রাই মোর ট্রাই মোর, গো গো গুড। তাই ঘর আজি 5ডাল মান চলাই নষ্ট করে, ভালে আছে, 10ডাল, গুড, নাইস, সো নাইস। কেবল পোহা পাতিয়ে করেছে তাই, একটু তাই নলেজ নাই এনেকে, এইটো সব
বারুদ নষ্ট হয়ে গেছে মোরে মানে এতিয়া তাই নামত অসংখ্য গোটেই বারুদ নষ্ট করেছে তাই আজিকালি প্লাষ্টিক বেন হৈছে আমাৰ এইফালে প্লাষ্টিক নচলে জেগাই জেগাই হৈছে চব জেগাতে হোৱা নাই আমাৰ ওচৰৰ টাউনত চাপৰগাঁও টাউনত প্লাষ্টিক বটল নচলে মানে এনেকুৱা কাপোৰৰ টিচু কাপোৰৰ দি আছে কি টিকলিয়ে ভগৱানৰ ওচৰত এতিয়া কি বিচাৰিছে জানে যাতে আইতাৰ ঘৰত গৈ মই গাখীৰ কল ভাত খাব পাৰোঁ মানে আমাৰ ঘৰত গৈ চাওকচোন এই অকণমানিজনীৰ মনটো কিমান নিষ্পাপ কিমান অমায়িক যি বিচাৰিছে সেইটোৱে কৈছে এতিয়া ডাঙৰ হৈ গ'লেহে আমাৰ জীৱনবোৰ জটিল হৈ যায় আমি এতিয়া কি বিচাৰোঁ যাতে এটা ভাল চাকৰি পাওঁ লগতে জীৱনটো যাতে ভালে কুশলে চলি যায় ঘৰ আহিলোঁ এঘণ্টাত হৈ গ'ল বেছি টাইম নালাগিল কাৰণ ঘৰতো ঢেৰ কাম আছে সেইখিনি কৰিবলৈ হ'লে বেছি টাইম সিফালে মই খৰচ কৰিলে ইফালে আকৌ মোৰ দিগদাৰি হৈ যাব ইমান দিন যে ব্লগ দিয়া নাই প্ৰায় 10 দিনমানে হ'ল মোৰ ভয় লাগি আছিলে আপোনালোকে মোক পাহৰি যায় নেকি চাওক কিছুমান কাৰণ থাকে চবৰে জীৱনত কিছুমান সমস্যা থাকে কিছুমান ব্যস্ততা আহি পৰে হঠাৎকৈ চবৰে জীৱনত তো সেই মানে সেই ব্যস্ততা সেই সময়খিনিৰ লগত মুখামুখি কৰিব যাওঁতে বাকী কিছুমান কাম পিছ পৰি যায় তো মোৰ লগতো তেনেকুৱা হৈ আছে মই সেইকাৰণে ব্লগ বনাব পৰা নাই টাইম দিব পৰা নাই বনাবলৈ মন যায় কেতিয়াবা মানে সময় উলিয়াব ট্ৰাই কৰোঁ কিন্তু সময় নোলায় তো সেইটোৱে আপোনালোকৰ আগত আজি গোটেই কথাখিনি ক'ম আশা কৰোঁ আপোনালোকে বুজি পাব গোটেই মোৰ মনৰ কথাখিনি মোৰ লগত আচলতে হৈ আছে কি ঘৰখনত কি হৈ আছে শাৰীৰিক মানসিক কি কি মানে পাই আছোঁ গোটেই বস্তুখিনি আপোনালোকক জনাম আজি ঘৰতো গোটেই দিনটো এতিয়া কাম তো আপোনালোকক এতিয়া দেখাম আমাৰ মানে ঘৰ বনাই আছে ঠিক আছে ঘৰ বনাই আছে নতুনকৈ তো কাৰ কাৰণে কিয় বনাই আছে সেইটো আপোনালোকক ক'লেহে আপোনালোকে বুজি পাব চাগে কিবা কিবি ভাবি আছে ন তো এতিয়া মই আপোনালোকক দেখাই আছোঁ আমাৰ এইটো ঘৰ বনাই আছে নতুনকৈ আপোনালোকে ভাবিছে ন এতিয়া কাৰ কাৰণে ঘৰ বনাইছে কাৰণ ঘৰটো আমাৰ আছেই এইটো হৈছে পাকঘৰ এই পাকঘৰটো স্পেচিয়েলি মোৰ কাৰণে মা দেউতাই বনাই আছে এতিয়া মোৰ কাৰণে কিয় কাৰণ চাওক মই নতুন বোৱাৰী আমাৰ যে পাকঘৰ বৰ্তমান সেইটো বেলেগ এটা ৰুমতহে আমি মানে অস্থায়ীভাৱে চলাই আছোঁ সেইটো পাকঘৰ কিন্তু যিহেতু ঘৰটো বিয়াৰ আগত আগে আগে ঘৰটো কমপ্লিট কৰা হৈছে তো পাকঘৰটো ৰৈ গৈছিলে তো আজিকালি ভাল পাকঘৰ এটা চবৰে ঘৰত লাগে আৰু এটাচ হ'লে বহুত বেছি ভাল হয় তো সেইকাৰণে সিমান ডাঙৰ নহয় আমাৰ ঘৰৰ সেই ৰুমবোৰৰ তুলনাত ইমান ডাঙৰ নহয় কিন্তু সৰুকৈ হ'লেও এইটো পাকঘৰটো আৰু লগতে এখন বাৰান্দা থাকিব চিৰি থাকিব এটাচ আৰু সেনেকৈ পাকঘৰটো বনোৱা হৈ আছে প্ৰায় 10 দিনমানৰ পৰা এই কামটো হৈ আছে যাৰ কাৰণে মই ভ্লগ শ্বুট কৰিব পৰা নাই কাৰণ চাওক মিস্ত্ৰী থাকে তিনি চাৰিগৰাকী তাৰপিছত আৰু বেলেগ মানুহ থাকে কাম কৰাৰ লগতে ৰন্ধা বঢ়া থাকে মায়ে মই কৰি মিলিও কেতিয়াবা বাইদেউ আহে যোনে মোক চাৰি চাদৰ মেখেলা যোৰ দিছে সেইবিলাক সহায় কৰিলেও সময়ে নহয়গৈ যে ভ্লগ বনাম তো মাইণ্ডছেট এটা থাকে ন তাৰপিছত আমাৰ মহাশয়ৰ এক্সাম আহি আছে ইফালে তো এক্সামৰ পঢ়া শুনাত এটা প্ৰেছাৰ থাকে সিও মোক হেল্প কৰিব নোৱাৰে যাৰ কাৰণে তো এইটো কাৰণতে 10 দিনমানৰ পৰা ভ্লগ দিব পৰা নাই আশা কৰোঁ আপোনালোকে বুজি পাব শাওন মাহৰ ভিতৰত ঘৰৰ কামখিনি কমপ্লিট কৰিব পাৰিব চাগে এতিয়া মিস্ত্ৰী দাদাই কিমানখিনি পাৰে কিমান দূৰ নাজানো আৰু ঘৰত কাম চলি থাকিলে কিমান বেছি দিগদাৰ হয় সেয়া আপোনালোক প্ৰায় প্ৰত্যেকেই বুজি পাব তো আমাৰো তেনেকুৱা অৱস্থা হৈ আছে যিমান সোনকালে কামখিনি হৈ উঠিব সিমান সোনকালে আমাৰ কাৰণে ভাল প্ৰত্যেকগৰাকী সদস্যৰ কাৰণে এতিয়া মই বেছি দীঘলীয়া নকৰোঁ ভ্লগটো কাৰণ অলপ পিছতে গোটেই মানুহখিনি আহি পাব কাম আৰম্ভ হ'ব আৰু আমিও কামত লাগিব লাগে কাৰণ এতিয়া গৰমৰ দিন মই কি কৰোঁ একদম সোনকালে 11টামানতে ৰন্ধা বঢ়া কমপ্লিট কৰি দিওঁ তো হ'ব ভ্লগটো যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে কমেণ্টৰ জৰিয়তে জনাব কেনেকুৱা লাগিল আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আকৌ খাবলৈ আছে একো ৰাতিপুৱা খোৱা নাই এতিয়া খাই মেলি ভাত খাম আজি সোমবাৰ যিহেতু নিৰামিষেই হ'ব মহাশয়ে পঢ়ি আছে সিও একো খোৱা নাই তো আজি বতৰটো ভাল ডাউৰীয়া ইমান কষ্ট নহ'ব কাম কৰোঁতে এইখিনিতে ভ্লগটো সামৰণি মাৰিছোঁ আপোনালোকৰ যদি ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব একদম কথা ক'লে ভাল লগতে মোৰ দাদা